অসম গণপৰিষদে 2016 চনৰ পৰা কাৰ বিৰুদ্ধে আন্দোলন কৰি আছে 2016 চনৰ পৰা চৰকাৰত থকাৰ পৰা কোনোবা এনেকুৱা এটা পলিটিকেল পাৰ্টি দেখুৱাই দিয়ক যোনে চৰকাৰতো আছে চৰকাৰ এগেইনষ্টত থাকিও আন্দোলন কৰি আছে আজি কাখন নামানিলেনো আমাৰ কি লাভ আছে মানিলেনো আমাৰ কি লছ কাখন নোহোৱা কৰিবলৈ হ'লে আমাৰ সাংসদ লাগিব সাংসদ ভাৰতবৰ্ষত সাংসদৰ সংখ্যা 800 জন আছে 800 জন সাংসদ আছে তাৰে আধা সংখ্যক কিমান 400 এই 400 সাংসদে এই আইনখনৰ বিৰোধিতা কৰিব লাগিব এনেই ৰাস্তাত কোনোবাই আন্দোলন কৰি থাকিলে ৰাস্তাত টায়াৰ জ্বলাই থাকিলে আমাৰ এই কা আইনখন নোহোৱা হ'ব নেকি এই প্ৰেক্টিকেল তুমি প্ৰেক্টিকেল কথা কৈছো কা আইনখন নোহোৱা হ'ব নেকি কা আইনখন নোহোৱা হ'ব তেনেকৈ কা আইনখন নোহোৱা কৰিবলৈ হ'লে সাংসদ লাগিব আপোনালোক সোঁৱৰাই দিছোঁ মই পুনৰবাৰ যোৱাবাৰ 2016 চনৰ পৰা যেতিয়া এজিপিৰ দুজন মন্ত্ৰীয়ে গোটেই ভাৰতবৰ্ষ সাংসদৰ দুৱাৰে দুৱাৰে গৈছিল মনত আছে নহয় আপোনালোকৰ সাংসদৰ দুৱাৰে দুৱাৰে গৈছিল ইয়াত অমিত শ্বাহ ডাঙৰীয়া শংকৰদেৱ কলাক্ষেত্ৰত আহোঁতে শংকৰদেৱ কলাক্ষেত্ৰত অমিত শ্বাহৰ সন্মুখত আমাৰ সন্মানীয় সভাপতি অতুল বৰা ডাঙৰীয়ে কৈছিল যে এইখন আইন অসমৰ কাৰণে ক্ষতিকাৰক আমি আইনখন আমি মানা নাই কিন্তু আইনখন ভাৰতবৰ্ষৰ আইন এইখন ভাৰতবৰ্ষ আইন আজি যদি পাঞ্জাবৰ পাঞ্জাবী এটা যদি পাকিস্তানত থাকে সি যদি পাঞ্জাবলৈ আহিব বিচাৰে তাত আমি ক'বলগীয়া কোন আমি অসমীয়া মানুহখিনি ক'বলগীয়া কোন আমি চিন্তা কৰিবলৈ আমি অসমৰ কথা আমি অসমৰ একমাত্ৰ শক্তিশালী আঞ্চলিক ৰাজনৈতিক দল আৰু আমি বিচাৰোঁ যে এইখন অসমত প্ৰযোজ্য নহওক তাৰ কাৰণে আমাৰ আমি কেছ কৰিছোঁ সুপ্ৰিম কোৰ্টত আমি আমাৰ যিহেতু সাংসদ নাই আমাৰ এজনেই সাংসদ অটল আছে আমাৰ যিহেতু আমি কাম মনা নাই নাই মনা কাৰণে আমি কোৰ্টত কেছ কৰিছোঁ সুপ্ৰিম কোৰ্টত কেছ কৰিছোঁ ইয়াত আপুনিতো আৰু এতিয়া বিজেপিৰ মানুহখিনিকতো আপুনি গলত চেপা মাৰিব নোৱাৰে আমি আমি চাওক আমাৰ অলৰেডি আমাৰ নেতৃবৃন্দই কোৰ্টত কেছ দি থৈছে সুপ্ৰিম কোৰ্টত কেছ দি থৈছে আজি সুপ্ৰিম কোৰ্টে আজি যেতিয়া আমাৰ সাংসদ নাই আমাৰ যেতিয়া সাংসদ নাই আমিতো কিবা এটাতো কৰিব লাগিব এই ইয়াৰ পৰা পৰিত্ৰাণ পাবৰ কাৰণে আমি সুপ্ৰিম কোৰ্টত কেছ দিছোঁ এইটো যাতে অসমত ভাৰতবৰ্ষত উপায় নহওক আমাৰ ক'বলগীয়া নাই অসমত যাতে এইটো বলবৎ নহয় কাৰণ আমি অলৰেডি 51 চনৰ 71 চন আপুনি আমি 20 বছৰ আমি 30 বছৰ আমি অলৰেডি বিদেশী বোজা আমি ল'লোঁ গতিকে আমাক অন্তত এটা স্পেচিয়েল কেটেগৰীত আমাক ৰাখিব লাগে আমি যিহেতু 30 বছৰৰ এটা বোজা আমি অলৰেডি লৈ থৈছোঁ এতিয়া যাতে কা আইনখনৰ ক্ষেত্ৰত অসমক অলপ সুকীয়াভাৱে চাব লাগে অসম গণপৰিষদে 2016 চনৰ পৰা কাৰ বিৰুদ্ধে আন্দোলন কৰি আছে 2016 চনৰ পৰা চৰকাৰত থকাৰ পৰা কোনোবা এনেকুৱা এটা পলিটিকেল পাৰ্টি দেখুৱাই দিয়ক যোনে চৰকাৰতো আছে চৰকাৰ এগেইনষ্টত থাকিও আন্দোলন কৰি আছে আজি কাখন নামানিলেনো আমাৰ কি লাভ আছে মানিলেনো আমাৰ কি লছ কাখন নোহোৱা কৰিবলৈ হ'লে আমাৰ সাংসদ লাগিব সাংসদ ভাৰতবৰ্ষত সাংসদৰ সংখ্যা 800 জন আছে 800 জন সাংসদ আছে তাৰে আধা সংখ্যক কিমান 400 এই 400 সাংসদে এই আইনখনৰ বিৰোধিতা কৰিব লাগিব এনেই ৰাস্তাত কোনোবাই আন্দোলন কৰি থাকিলে ৰাস্তাত টায়াৰ জ্বলাই থাকিলে আমাৰ এই কা আইনখন নোহোৱা হ'ব নেকি এই প্ৰেক্টিকেল তুমি প্ৰেক্টিকেল কথা কৈছো কা আইনখন নোহোৱা হ'ব নেকি কা আইনখন নোহোৱা হ'ব তেনেকৈ কা আইনখন নোহোৱা কৰিবলৈ হ'লে সাংসদ লাগিব আপোনালোক সোঁৱৰাই দিছোঁ মই পুনৰবাৰ যোৱাবাৰ 2016 চনৰ পৰা যেতিয়া এজিপিৰ দুজন মন্ত্ৰীয়ে গোটেই ভাৰতবৰ্ষ সাংসদৰ দুৱাৰে দুৱাৰে গৈছিল মনত আছে নহয় আপোনালোকৰ সাংসদৰ দুৱাৰে দুৱাৰে গৈছিল ইয়াত অমিত শ্বাহ ডাঙৰীয়া শংকৰদেৱ কলাক্ষেত্ৰত আহোঁতে শংকৰদেৱ কলাক্ষেত্ৰত অমিত শ্বাহৰ সন্মুখত আমাৰ সন্মানীয় সভাপতি অতুল বৰা ডাঙৰীয়ে কৈছিল যে এইখন আইন অসমৰ কাৰণে ক্ষতিকাৰক আমি আইনখন আমি মানা নাই কিন্তু আইনখন ভাৰতবৰ্ষৰ আইন এইখন ভাৰতবৰ্ষৰ আইন আজি যদি পাঞ্জাবৰ পাঞ্জাবী এটা যদি পাকিস্তানত থাকে সি যদি পাঞ্জাবলৈ আহিব বিচাৰে তাত আমি ক'বলগীয়া কোন আমি অসমীয়া মানুহখিনি ক'বলগীয়া কোন আমি চিন্তা কৰিব লাগিব আমি অসমৰ কথা আমি অসমৰ একমাত্ৰ শক্তিশালী আঞ্চলিক ৰাজনৈতিক দল আৰু আমি বিচাৰোঁ যে এইখন অসমত প্ৰযোজ্য নহওক তাৰ কাৰণে আমাৰ আমি কেছ কৰিছোঁ সুপ্ৰিম কোৰ্টত আমি আমাৰ যিহেতু সাংসদ নাই আমাৰ এজনেই সাংসদ অটল আছে আমাৰ যিহেতু আমি কাম মনা নাই নাই মনা কাৰণে আমি কোৰ্টত কেছ কৰিছোঁ সুপ্ৰিম কোৰ্টত কেছ কৰিছোঁ ইয়াত আপুনিতো আৰু এতিয়া বিজেপিৰ মানুহখিনিকতো আপুনি গলত চেপা মাৰিব নোৱাৰে আমি চাওক আমাৰ অলৰেডি আমাৰ নেতৃবৃন্দই কোৰ্টত কেছ দি থৈছে সুপ্ৰিম কোৰ্টত কেছ দি থৈছে আজি সুপ্ৰিম কোৰ্টে আজি যেতিয়া আমাৰ সাংসদ নাই আমাৰ যেতিয়া সাংসদ নাই আমিতো কিবা এটাতো কৰিব লাগিব এই ইয়াৰ পৰা পৰিত্ৰাণ পাবৰ কাৰণে আমি সুপ্ৰিম কোৰ্টত কেছ দিছোঁ এইটো যাতে অসমত ভাৰতবৰ্ষত উপায় নহওক আমাৰ ক'বলগীয়া নাই অসমত যাতে এইটো বলবৎ নহয় কাৰণ আমি অলৰেডি 51 চনৰ 71 চন আপুনি আমি 20 বছৰ আমি 30 বছৰ আমি অলৰেডি বিদেশী বোজা আমি ল'লোঁ
গতিকে আমাক অন্তত এটা স্পেশাল কেটাগরিত আমাক রাখিব লাগে আমি যেহেতু 30 বছৰ এটা বুজা আমি অলরেডি লৈ থৈছো এতিয়া যাতে কা আইনখনৰ ক্ষেত্ৰত অসমক অলপ ফুকিয়াভাৱে চাব লাগে।